ছাত্রছাত্রীসকল পেৰাছিট সিংৰ অন্য এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টিত তোমালোকক আগন্তুক অনুষ্ঠিত হ'বলগীয়া দৰং জিলাত দশম শ্ৰেণীৰ টেষ্ট পৰীক্ষাৰ তোমালোকৰ ৰুটিনখন তোমালোকক দিম। তোমালোকে স্কিপ নকৰাকৈ মনোযোগেৰে শুনিবা। ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰনেল এক্সামিনেশ্যন কমিটি দৰং মঙলদৈ প্ৰি বোৰ্ড এক্সামিনেশ্যন 2021-22 প্ৰগ্ৰেম তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব ফেব্ৰুৱাৰী মাহৰ 3 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু ৰাতিপুৱা তোমালোকৰ পৰীক্ষাটো সদায় ৰাতিপুৱা আৰম্ভ হ'ব 9 বজাৰ পৰা 12 বজালৈ আৰম্ভ হ'ব। 9 বজাত আৰম্ভ হয় 12 বজাত শেষ হ'ব তোমালোকৰ পৰীক্ষাটো। এতিয়া 3/2/2022 থাৰ্চডে আছে তোমালোকৰ ইংলিছ। নেক্সট তোমালোকৰ 4 তাৰিখে আছে 4/2/2022 আছে তোমালোকৰ শুক্ৰবাৰ ফেকা এ নেকাইট। নেক্সট তোমালোকৰ 7 তাৰিখে আছে 7 তাৰিখে তোমালোকৰ মেথমেটিক্স আছে জেনেৰেল মেথমেটিক্স। নেক্সট 8/2/2022 টিউজডে আছে তোমালোকৰ এম আই এল। নেক্সট তোমালোকৰ 9/2/2022 ৱেডনেছডে তোমালোকৰ পৰীক্ষা আছে ছ'চিয়েল ছায়েন্স। নেক্সট তোমালোকৰ 10 তাৰিখে আছে 10/2/2022 থাৰ্চডে আছে তোমালোকৰ ইলেক্ট্ৰিক ছাবজেক্ট আৰু এৰাবিক লিটাৰেচাৰ। 11/2/2022 ফ্ৰাইডে আছে তোমালোকৰ জেনেৰেল ছায়েন্স আৰু 12/2/2022 ছেটাৰডে আছে তোমালোকৰ প্ৰেক্টিকেল ছাবজেক্ট। ছাত্ৰ ছাত্ৰীসকল, এইখন হ'ল আগন্তুক ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া দৰং জিলাৰ টেষ্ট পৰীক্ষাৰ ৰুটিন ক্লাছ টেনৰ। তোমালোকে নিশ্চয় বুজি পাইছা আৰু তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।